পুনৰ বিতৰ্কিত তথা সাম্প্ৰদায়িক মন্তব্য কৰিছে AIDFৰ প্ৰধান বদৰুদ্দিন আজমলাই। এইবাৰ অযোধ্যাত নিৰ্মাণ কৰি থকা ৰাম মন্দিৰক লৈ বিতৰ্কিত মন্তব্য কৰিছে। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ সময়ত আচলতে পুনৰ বাবৰি মছজিদ ধ্বংসৰ দৰে কাণ্ড হোৱাৰ দৰে মন্তব্য কৰিছে আৰু ৰেলত আচলতে মুছলমান যাত্ৰীসকলক এই সময়ছোৱাত যাত্ৰা নকৰিবলৈ উচতনিমূলক মন্তব্য দিছে। এনেধৰণৰ এক পুনৰ বিতৰ্কিত তথা সাম্প্ৰদায়িক মন্তব্য কৰি উত্তেজনাময় পৰিৱেশৰ সৃষ্টিৰ চেষ্টা কৰিছে বদৰুদ্দিন আজমলে আৰু ইয়াক লৈ বৰ্তমান শিৱসাগৰতো বিভিন্ন দল সংগঠনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। মোৰ কাষত আছে উজনি অসম মুছলিম কল্যাণ পৰিষদৰ সভাপতি মনিৰুল ইছলাম বৰা আৰু অনুসূচিত জাতি সত্তা সন্থাৰ শিৱসাগৰ জিলা সাধাৰণ সম্পাদক মৃদুল দাস। মই পোনপ্ৰথমে উজনি অসম মুছলিম কল্যাণ পৰিষদৰ মনিৰুল ইছলাম বৰাৰ ওচৰলৈ আহিছোঁ। কি ক'ব পুনৰ বিতৰ্কিত মন্তব্য সাম্প্ৰদায়িক মন্তব্য? হ্যাঁ, বদৰুদ্দিন আজমল অসমৰ সাম্প্ৰদায়িক ৰাজনীতিৰ এজন ধৰ্মগুৰু, এজন গুৰু বুলি কোৱা হয় যাক। সাম্প্ৰদায়িক ৰাজনীতি কৰা এজন গুৰু বদৰুদ্দিন আজমল, কাৰণ বদৰুদ্দিন আজমলৰ AIUDF যিটো দল, সেই দলটো গঠন কেতিয়া হৈছিল? যে বাংলাদেশী ৰক্ষা কবচ IMDT বাতিল যেতিয়া হৈছিল, সৰ্বানন্দ সোণোৱালে যেতিয়া বাতিল কৰিছিল, যে জাতীয় নায়ক স্বীকৃতি পাইছিল, সেই সময়তেই কি হ'ল, এওঁলোকে জন্মগ্ৰহণ কৰিছিল IMDTৰ সপক্ষে। সেইকাৰণে এতিয়া এইগৰাকী যি সাম্প্ৰদায়িক মন্তব্য কৰা এগৰাকী ব্যক্তি বদৰুদ্দিন আজমলে যিহেতু কৈছে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ সময়ত ভাৰত তথা অসমৰ মুছলমানসকলক তাত ওলাই আহিব মানা কৈছে, তেওঁলোকে যাত্ৰা কৰিব মানা কৈছে, ঘৰতে থাকিব কৈছে, প্ৰাৰ্থনা কৰিব কৈছে, তাৰ অৰ্থ কি? এই ভীতি সন্তুষ্ট কৰিছে অসমৰ মুছলমানক, ভয়গ্ৰস্ত কৰিছে, ভীতিগ্ৰস্ত কৰি তুলিছে। তেওঁ এজন সাম্প্ৰদায়িক ব্যক্তি। এটা কথা তেওঁ বদৰুদ্দিন আজমলে নাজানে যে এই ভগৱান ৰামৰ যিটো মূৰ্তি, সেইটো মুছলমান এগৰাকী কাৰিকৰ পিতা পুত্ৰই বনাইছে। তেওঁলোকে নাজানে যে ইকবাল আনচাৰীৰ দৰে ব্যক্তিক তালৈ নিমন্ত্ৰণ কৰা হৈছে আৰু জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো এই প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানলৈ যাব। ভাৰতবৰ্ষ এখন ধৰ্মনিৰপেক্ষ দেশ, সেই ধৰ্মনিৰপেক্ষ দেশত সকলোৰে সমান অধিকাৰ আছে। আৰু বদৰুদ্দিন আজমলে এটা কথা জনা উচিত যে বাবৰি মছজিদৰ জেগাত যিহেতু ৰাম মন্দিৰটো বনা হৈছে, ৰাম মন্দিৰটোৰ কাষতেই এটা বৃহৎ মছজিদ প্ৰতিষ্ঠা কৰিছে আৰু বিশ্বৰ আটাইতকৈ ডাঙৰ কোৰাণ শ্বৰীফখন তাত ৰখা হ'ব। এইখিনি কথাও বদৰুদ্দিন আজমলে জনা উচিত আৰু বদৰুদ্দিন আজমলে অসমৰ ধৰ্মনিৰপেক্ষ সমাজখনক যাতে সন্মান কৰিবলৈ চেষ্টা নকৰে, তাৰ কাৰণে উজনি অসম মুছলিম কল্যাণ পৰিষদৰ পৰা আমি ঐতিহাসিক শিৱসাগৰ জিলাৰ পৰা বদৰুদ্দিন আজমলক সকীয়াই দিছোঁ। কি ক'ব মৃদুল? চাওক, আমি পূৰ্বতে বহু সময়ত চাই আছিলোঁ যে উগ্ৰ সম্প্ৰদায়বাদৰ প্ৰতিষ্ঠা কোনে কৰে। আমি উগ্ৰ সম্প্ৰদায়বাদ যি, তেওঁটো ইনকামিং লিডাৰ নহয়, আউটগোয়িং লিডাৰ। আউটগোয়িং লিডাৰজনে 1947 সেইটো ভাষণ দিয়ে তেখেতে এই ইলেকশ্যনৰ বৈতৰণি পাৰ হ'ব পাৰিছিল। এতিয়াতো সেইবোৰ পৰিৱেশ নাইকিয়া। তেওঁ যিখিনি কথা কৈছে যে আমুক তাৰিখ বা আমুক তাৰিখলৈ সেই সময়ত মুছলমানসকল ট্ৰেইনত যাত্ৰা নকৰিব, যে সেই ধৰণৰতো কথা নাই। মানুহৰ কৰ্মৰাজিৰ ক্ষেত্ৰত কোনোবাই কেতিয়া কেতিয়া ক'ত যাবলগীয়া একো নাই। তেওঁ গাৰ্জেন নিচিনা দেখুৱাইছে তেখেতে যে এই BJPৰ লগত কম্পেয়াৰ কৰিবলৈ গৈ তেখেতে নিজকে উগ্ৰ মুছলমানবাদৰ যে তেখেতে যে সাম্প্ৰদায়িক ৰাজনীতি কৰিবলৈ কৈছে, নিকৃষ্ট ৰাজনীতি কৈছে, তেখেতক আমি গৰিহণা জনাইছোঁ। এনেকুৱা ধৰণৰ ৰাজনীতিবিদক আপুনি এই সেই চাইডে যি জেগাত তেওঁ MP হৈছে তাত চাগে এইবাৰ হ'ব পাৰিব নে, তাৰো সন্দেহ আছে। তেখেতে যিটো গৰিলা লৈ পিনে তেখেতে ৰাজনীতি প্ৰতিষ্ঠা কৰাৰ চিন্তা কৰিছে সেইটো তেখেতে অসম্ভৱ। আৰু তেখেতৰ নিচিনা বিষয় ব্যক্তিক যাতে কোনো যাতে আৰু এনেকুৱা ধৰণৰ ৰাজহুৱা সভাত যাতে এনেকুৱা ধৰণৰ মন্তব্য নিদিয়ে সেই সকলোকো মই অনুৰোধ জনালোঁ। দেখা গৈছে যে বিভিন্ন সময়ত বদৰুদ্দিন আজমলে এনেধৰণৰ সাম্প্ৰদায়িক মন্তব্য কৰি আহিছে কিন্তু তাৰপিছতো গ্ৰেপ্তাৰ হোৱা নাই। এইটো ক্ষেত্ৰত কংগ্ৰেছে বাৰম্বাৰ এটা কথা কংগ্ৰেছ দলে অভিযোগ কৰি আছে যে যিটো চাচা ভতিজাৰ যিটো সম্পৰ্ক, যি বদৰুদ্দিন আজমল চাচা বুলি কৈছে, কংগ্ৰেছে কৈছে, আৰু ভতিজা হৈছে হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী। সেয়েহে যদি হিমন্ত বিশ্ব শৰ্মাৰ সৎসাহ প্ৰদৰ্শন কৰি এনে সাম্প্ৰদায়িক ব্যক্তিক জেললৈ নিক্ষেপ কৰি তেওঁলোকৰ সৎসাহ প্ৰদৰ্শন কৰক, অন্যথা আমি বুজি পাম যে সাম্প্ৰদায়িক মন্তব্য কৰিবলৈ BJPৰ দৰে শাসনাধিষ্ঠ দলে আজমলক পুহি ৰাখিছে। হয়, এই অনাগত সময়ত লক্ষণীয় হ'ব বদৰুদ্দিন আজমলৰ এনে মন্তব্যৰ বিৰোধিতাৰে আচলতে আৰক্ষীয়ে পদক্ষেপ ল'বনে, কোনোৱে এজাহাৰ দাখিল কৰিবনে এইগৰাকী সাম্প্ৰদায়িক ৰাজনৈতিক নেতাৰ বিৰুদ্ধে, কাৰণ বিভিন্ন সময়ত এনেধৰণৰ মন্তব্য কৰি আহিছে কিন্তু তাৰপিছতো
কোনোদিন লকাপথ সোমোৱা নাই এইগৰাকী নেতা, বহু দুই এক বিধায়কো কিন্তু এনেধৰণৰ সাম্প্ৰদায়িক মন্তব্য কৰি বিগত সময়ছোৱাত আটক হোৱাৰ উদাহৰণ আছে। কিন্তু বাৰে বাৰে হাৰি গৈছে বদৰুদ্দিন আজমল, এইবাৰ আচলতে কি পদক্ষেপ ল'ব সেয়া কিন্তু লক্ষণীয় হ'ব।